মহানবমীৰ নিশা জোৰহাটত ভয়ংকৰ ঘটনা এজন যুৱকক ছুৰীৰে আক্ৰমণ কৰে উদণ্ড যুৱকে জোৰহাট নগৰৰ গৰালিত সংঘটিত হৈছে এই ঘটনা ঘাটপ্ৰাপ্ত যুৱকজন মাছৰ হাতৰ বাবু চৌধুৰী জোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ আই চি ইউত ভৰ্তি কৰোৱা হয় যুৱকজনক চিকিৎসকৰ মতে যুৱকজনৰ অৱস্থা অতি সংকটজনক নিশাই ঘটনাস্থলী পৰিদৰ্শন কৰে আৰক্ষী অধীক্ষকে দলটোক চিনাক্ত কৰিবলৈ চি চি টিভি ফুটেজ পৰীক্ষণ কৰিছে আৰক্ষীয়ে ঘটনাৰ সৈতে জড়িত সন্দেহত এজনক ইতিমধ্যে আটক কৰা হৈছে আন অভিযুক্ত যুৱককেইজনৰ সন্ধানত আৰক্ষী অভিযান অব্যাহত ৰাখিছে পূজাৰ আনন্দ উল্লাসৰ মাজতে মহানবমীৰ নিশা যোৰহাটত এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে এজন যুৱকক ছুৰীৰে আক্ৰমণ কৰিলে উদণ্ড যুৱকে যোৰহাট নগৰৰ গৰালিত এই ঘটনাটো সংঘটিত হৈছে চাৰিওফালে লোকে লুকাৰণ্য হৈ থকাৰ মাজতে কিদৰে এই ঘটনা সংঘটিত হৈছে তাকে লৈ এতিয়া চাঞ্চল্য বিৰাজ কৰিছে ৰহস্যৰ সৃষ্টি হৈছে এগৰাকী যুৱকক ছুৰীৰে আক্ৰমণ কৰা হয় ওপৰজোপৰি আক্ৰমণ কৰা হয় এজন যুৱকক এই ঘটনাটোত আঘাতপ্ৰাপ্ত হৈছে যুৱকজন যুৱকজন হৈছে মাছৰ হাতৰ বাবু চৌধুৰী যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ সম্প্ৰতি আই চি ইউত চিকিৎসাধীন হৈ আছে এই যুৱকজন চিকিৎসকৰ মতে এই যুৱকজনৰ অৱস্থা বৰ্তমান অতি সংকটজনক নিশাই ঘটনাস্থলী পৰিদৰ্শন কৰে আৰক্ষী অধীক্ষকে দলটোক চিনাক্ত কৰিবলৈ চি চি টিভি ফুটেজ পৰীক্ষণ কৰি আছে আৰক্ষীয়ে ঘটনাটোৰ সৈতে জড়িত থকাৰ সন্দেহত এজনক ইতিমধ্যে আটক কৰা হৈছে আন অভিযুক্ত যুৱককেইজনৰ সন্ধানত আৰক্ষী অভিযান অব্যাহত ৰাখিছে এই মুহূৰ্তত ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক প্ৰিয়ংকা সেনাপতিৰ সৈতে প্ৰিয়ংকা আপোনাৰ পৰা জানিব বিচাৰিছোঁ কেনেদৰে এই ঘটনাটো সংঘটিত হৈছিল আৰু কোন জড়িত হৈ আছে আৰক্ষীয়ে চিনাক্ত কৰিব পাৰিছেনে হয় চাওক সীমাশ্ৰী পূজাৰ দিনকেইটাত যোৰহাটত উদণ্ড যুৱকে ত্ৰাসৰ সৃষ্টি কৰিছিল এই দিনকেইটাত সৰু বৰ কেইবাটাও ঘটনা আচলতে যোৰহাটত সংঘটিত হৈছিল কিন্তু মহানৱমী নিশা অৰ্থাৎ কালি যোৰহাটৰ গৰালিত এদল উদণ্ড যুৱকে প্ৰথম অৱস্থাত দুই তিনিগৰাকী যুৱতীক অশালীন মন্তব্য কৰিছিল আৰু ইয়াকে বাধা দিবলৈ গৈছিল বাবু চৌধুৰী নামৰ এজন যুৱকে আৰু সেইটোৱেই যেন ভুল আছিল বাবু চৌধুৰীৰ উদণ্ড যুৱকৰ দলটোৰ এজনে হঠাৎ এখন চুপৰি আঘাত কৰিছিল বাবু চৌধুৰীক আৰু এক হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হয় বৰালি এক হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হয় যথেষ্ট মানুহৰ তাত সমাগম ঘটে আৰু ইয়াৰ পাছতে যোৰহাট আৰক্ষীক খবৰ দিছিল আৰু যোৰহাট আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ ততাতৈয়াকৈ বাবু চৌধুৰী নামৰ যুৱকজনক যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰাইছিল আৰু কিন্তু সেই সময়তে সেই স্থানৰ পৰা সেই উদণ্ড যুৱকৰ দলটোৱে পলায়ন কৰিছিল আৰু যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰাৰ পাছতেই চিকিৎসকে বাবু চৌধুৰীৰ অৱস্থা যথেষ্ট সংকটজনক বুলি কৈছে আৰু বৰ্তমানেও আই চি ইউত চিকিৎসাধীন হৈ আছে আৰু ইয়াৰ পাছতেই নিশাই আৰক্ষী অধীক্ষকগৰাকীয়ে গৰালিৰ যিটুকুৰা স্থানত এই ঘটনা সংঘটিত হৈছে ভি মাৰ্টৰ সন্মুখত সেই স্থানটো পৰিদৰ্শন কৰে আৰু ইয়াৰ উপৰিও আশে পাশে থকা চি চি টিভিৰ ফুটেজসমূহ সংগ্ৰহ কৰিছে যাতে আটাইকেইজন যুৱক আৰক্ষীয়ে চি চি টিভি ফুটেজ সংগ্ৰহ কৰিছে আৰু এজনক সন্দেহ আটক কৰিছে পশ্চিম যোৰহাটৰ এজন যুৱকক আটক কৰিছে আৰু যুৱকজনক জেৰা অব্যাহত ৰাখিছে সদৰ থানাত আৰু হয়তো কেইবাজনো যুৱক এই ঘটনাৰ লগত জড়িত আৰক্ষীয়ে আটক কৰিব পাৰে হিমাশ্ৰী হয় প্ৰিয়ংকা যিহেতু পূজাৰ এই সময়ছোৱাত আৰক্ষীৰ নিৰাপত্তা বেষ্টনীও বৃদ্ধি কৰা হয় বা লোকে গিজগিজাই থাকে সকলো সময়তে আনকি নিশা পৰ্যন্ত লোক থাকে গতিকে তাৰ মাজতে কিদৰে এই ঘটনাটো সংঘটিত হ'ল হয় হিমাশ্ৰী চাওক আৰক্ষীয়ে যথেষ্ট গিজগিজাই থকাৰ মাজতে আচলতে যিটো স্থানত এই ঘটনা সংঘটিত হৈছিল মাত্ৰ কেইমিটাৰমান আঁতৰতে কিন্তু আৰক্ষী আছিল আৰু যি দুগৰাকী যুৱতী তেওঁলোকৰ লগত আছিল সেই দুগৰাকী যুৱতীয়ে অভিযোগ উত্থাপন কৰিছে যে আৰক্ষীক বাৰে বাৰে কালি নিশা ফোন কৰা হৈছিল কিন্তু যথেষ্ট পলম কৰিছিল আৰক্ষী আৰু সেয়েহে উক্ত স্থানৰ পৰা আটাইকেইজন যুৱক পলায়ন কৰিবলৈ সক্ষম হৈছিল হিমাশ্ৰী আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত